নমস্কাৰ বন্ধুসকল মই আজি আহিলোঁ শান্তিপুৰলৈ আৰু শান্তিপুৰত আমাৰ বহুত সুন্দৰ সুন্দৰ গীত পৰিৱেশন কৰে আৰু তেখেতে নিজেও গীত লিখে যায়ো তেখেত বহুত পৃষ্ঠ গাঁৱৰ এজন ভাইটি হয় তেখেতক আমি কেনেকৈ আগবঢ়াই লৈ লোৱাটো আমার কথা আমি তেখেতক আমি এখন নতুনকে প্লেটফর্ম দিব আমি চেষ্টা করছো আর আপনাদেরও যাতে এই ভিডিওটি তেখেতক আহি থাকা দিনবিল আপনাদের যাতে যায় লাই মোৰ কামনা করে মধ্যে ভিডিওটি প্রস্তুত করবসর ঘরতে মই মানে অকান পে আপনাদের তখন গান কিছু কলি লম কিছু কথা সুধিম ধুনিয়াকে বিতংভাৱে আপোনালোকৰ ভিতৰত মই দিম চাই পিনিম আপোনালোকৰ এয়া আহি পালোহি মই আমাৰ দদনীয়া ঘৰৰ পাছফালে পথাৰতে লৈছোঁ তেখেতক সাক্ষাৎকাৰ দুই কেইটামান ল'ম আৰু তেখেতৰ পৰা সাক্ষাৎকাৰ লগতে বিহু দুটামান শুনো আধুনিক বিহু কেইটামান শুনো ঠিক আছে ভাইটি তোমালোকৰ ঘৰলৈ আহিলোঁ হয় ধন্যবাদ

ঘৰৰ কামতে লাগে হলেও কেতিয়াবা ককাইদেউত আহে দুই এটা গাবলৈ পৰে আজি আহিছে ভাল লাগিছে বহাগলৈ তেনেকুৱা প্ৰস্তুতি চলোৱা নাই এতিয়ালৈ চাওঁ ভৱিষ্যতে কি হয় ঠিক আছে এতিয়া তুমি অকমান তুমি ভাল পোৱা গীত এটা অলপ বনাই শুনিবা ভাল পোৱা গীত বুলিবলৈ এতিয়া বহুত আছে সকলোৱে ডক্টৰ ভূপেন হাজৰিকাৰ ইত্যাদি কৰি আমাৰ দা ৰাজু ভটীয়া দা তেওঁলোক সকলোলৈকে সকলোৰে গীত মই খুবেই ভাল পাওঁ তাকে প্ৰথমতে আমাৰ সকলোৱে শ্ৰিৰণ শিল্পী সন্ধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ এটি গীতে চেষ্টা কৰিছোঁ অলপ বহুদিন সংগীতৰ অনুশীলন কৰা নাই মই চেষ্টা কৰিছোঁ তমোর নিখাতি জেন মনাতার খুতারে বা এখনি দিনা সাদোর এখনি নীলা সাদোর তারে এতি মিথা ভাজা ও আৰু জীয়া জীয় এখনি নীলা বিমূৰ তমূৰ নিশাকি দে মৌনতাৰ সূতাৰে বোৱা

ডেগ যিটো ডেগ বুলি কয় টেপ অ ডেক টেপত সেইবিলাকতে শুনি শুনি আচলতে আগ্ৰহটো আহিছিলে এনেকৈ শুনি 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 স্কুলতে হওক লগৰ ল'ৰাবিলাকতে লগৰ ল'ৰাবিলাকৰ লগতে হওক গুণগুণাই থাকো সিহঁতেও কয় তই তই ভাল তই ভাল গাওঁ গ্ৰন্থটো ভাল চেষ্টা কৰিব পাৰ তই তেনেকৈ ক্লাছ টেন মানলৈকেতো এনেকৈ গালো তাৰপৰা যেতিয়া কলেজলৈ গ'লোঁ নতুনকৈ কলেজত সকলোৱে ৰেগিঙত গীত গাবলৈ কয় তেতিয়াৰ পৰা অলপ সকলোৱে অনুপ্ৰেৰণাত গীত গাবলৈ চেষ্টা কৰিছিলোঁ কলেজৰ যিটো আপোনাৰ ফ্ৰেছাৰ্চ হওক মহাবিদ্যালয় সপ্তাহক তাতে জীৱনত প্ৰথমবাৰৰ বাবে আমাৰ সংগীত মানে মিউজিচিয়ানৰ লগত গাইছিলোঁ তেতিয়া এটা নতুন উৎসাহ পাইছিলোঁ আচ্ছা তেতিয়াৰ পৰাই আৰু দুই এটা অনুষ্ঠান কৰিবলৈ আৰম্ভ কৰিম তেনেকুৱাই আৰু হয় বন্ধুসকল এওঁীত কোনো সংগীত স্কুলত কোনো নামভৰ্তি নকৰাকৈ আজি ইমান সুন্দৰকে ডক্টৰ ভূপেন হাজৰিকাৰ যিটো সি আমাক শুনালে মই গানটো শুনি সঁচাকৈ বহুত ভাল লাগিলে আৰু আমাৰ ভাইটিয়ে তেনেকে আগবাঢ়ি যাব বুলি বিশ্বাস আৰু আগবাঢ়ি যাবা আচ্ছা এইখিনিতে মই এটা কথা কবলৈ বিচাৰিছো এৰ মই জীৱনত প্ৰথমটো গীত দুহেজাৰ সোতৰ চনত সোতৰ চনত গাইছিলো তাকে আমাৰ এই জগত ককাইদেউ আৰু এই বৰহাটৰ সুপ্ৰিম ককাইদেউ তেখেতলোকৰ প্ৰযোজনতে মই জীৱনত প্ৰথমটো গীত গাইছিল আর গীতটো লিখিছিল আমাৰ সকলোৰে পরিচিত চিনাকি ককাইদেউ ৰমেন্দ মাহে সেই গীতটো মই দোলেন গাই দিব চেষ্টা কৰিছোঁ বহুত দিন গীতটো গোৱা নাই হৈছে নাগালেণ্ড নগা পাম দিলে যাম মোৰ মুখুতে তই বজালি

উপাৰ্জন নকৰিলে বিদায় হয় মই আহি তেওঁক আজি কিছু কামৰ পৰা বঞ্চিত হ'ল আজি কামত যাবলগীয়া আছিলে মোৰ কাৰণে ৰৈ থাকিলে আজি হাজিৰাটো তেখেতৰ মাৰ খাইছে তথাপিতো কিবা এটা হওক আৰু আগবাঢ়ি যাওক বুলি মই ভিডিঅ'টো লৈ আপোনালোকৰ প্ৰেৰণ কৰিম আৰু ভিডিঅ'টো যাতে আপোনালোকক সকলোৱে চাই শ্বেয়াৰ এটা কৰি দিব আমাৰ নতুন প্ৰজন্মই যেনেকে এইবাৰ মই বিহু এতিয়া শুনাইছো একচুৱেলি দুহেজাৰ চৈধ্য পোন্ধৰ মানত বৰ্ণালী কলিতা বাইদেউ সকলোৱে চিনি পায় অসমৰ জনপ্ৰিয় কণ্ঠ তেওঁক মই কি গীত দিছিলো গীতটো বৰ্ণালী বাইয়ো গাইছিল আৰু জুবিন বায়ো গাইছিল আকৌ সুনীত গগৈ আমাৰ অসমৰ জনপ্ৰিয় পৰিচিত তেওঁ গীতিকাৰ সুৰক্ষা তেওঁ গীতটো খুব ধুনীয়াকৈ সজালে মই জোলাইন মান বাৰু মোৰতো লোৱা হ'ল তেওঁ আকৌ পিছৰখিনি বৰ ধুনীয়াকৈ সজালে মোৰ এক্সোৱেলি গানটো বহুত ভাল লাগে সেই গানটো মই দুশীমান গাই দিছো কাজি বিহুতে উল তোমার হাজ ভলুকা বাহরে গাছ ভলুকা বাহরে গাজ। বিহুতে উল তোমার দিবানে বাতি হাজ। সুকা হাজার মিঠা গীত তোমার প্রেম রাগি লাগি করিবরি হ আহিব নোৱাৰি চাগে ঘুৰি ঘৰলো দিবানে মুখেদি নদা নহি কবলৈ আহিব নোৱাৰি চাগে ঘূৰি ঘৰলৈ দিৱাৰে মোকেদি নদা নহি কবলৈ হাঁহেৰে খুওৱাবা ভাতে চেনেমাই হাঁহেৰে খোৱা বা ভাত মুহুদীৰ তামোল খন্দিয়াৰে চলতে হাততে লগা বাহাৰ হাঁহেৰে খোৱা বা ভাতে চেৰি মাই হাঁহেৰে খোৱা বা ভাত মুহুদিৰ তামোল খন্দিয়াৰে চলতে হাততে লগাবাহ দুচকুতে চকু ৰাখি মনে যাব কথা পাতি পাহৰি জানি যা কেময় আহি মানে আজি আমার দদ ভাইটিয়ে ইমান বড় না গীত এটা সোলালে আৰু শুনি খুব ভাল লাগিলে আমার প্রয়ত দপ্তর গীত খুব ভালো লাগিল যেহেতু আপনাদের চাব ভিডিওটি সব সবাই আমার এই লৈ যাব আৰু এইবাৰ বহাগত মই ভাবোঁ নতুন নতুন প্লেটফৰ্ম পাব আর আপোনালোকে নিমন্ত্রণ কৰিব এই ভাইটিক আমাৰ নিবনুৱা ল'ৰাজন বহুত সুখীয়া গাঁৱৰ তেখেতক আগবঢ়াই লৈ যাব আমি গৈ আগবঢ়াই বিভিন্ন ধৰণৰ লৈ যাব সেইটো কাৰণে মই ল'ৰাবাবে নহওঁ ধন্যবাদ ল'ৰাই আছে